চানকিয় অভি আপনার নতুন দাঁড়ি ফিরলো সকলকে স্বাগত জানাইছো। আজি মই আহিছো এখন ধুনিয়া হোটেলত, নামটো হৈছে লোকেল কিচেন। এখন আছে গুৱাহাটীৰ ৰূপনগৰ। এই হোটেলখন বৰ বেছি দিন হোৱা নাই খোলা, একদম খুব কম দামত তেওঁলোকে তৃপ্তি এসাজ দিবলৈ চেষ্টা কৰিছে। আৰু সেইকাৰণে মোৰ বস্তুখিনি দেখি মানে ইমান ভাল লাগিলে, সেইকাৰণে বোলো এটা ভিডিঅ' বনাই আহোঁগে আৰু মই নিজেও টেষ্ট কৰি আহোঁগে। তো বলক তেতিয়া আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। তো হোটেলখন হৈছে, এইখন নামটো হৈছে লোকেল কিচেন। ইয়াত দিছেনে লোকেল কিচেন টেষ্ট দি বেষ্ট এথেনিক ফুড ইন গুৱাহাটী। দামটো বহুত বেছি মানে কম দাম ৰাখিছে। মই মেনুখন বাহিৰ ভিতৰত গৈ দেখাব দৰকাৰ নাই, ইয়াতে আপোনালোকক মেনুখন ডাইৰেক্ট দেখাই দিছোঁ। ভেজ থালি হৈছে 50, স্পেচিয়েল ভেজ থালি হৈছে 70, চিকেন থালি হৈছে 140 টকা, পৰ্ক থালি হৈছে 150 টকা, তাৰপিছত স্পেচিয়েল চিকেন থালি হৈছে 270, আৰু স্পেচিয়েল পৰ্ক থালি হৈছে 300 টকা, ফিছ ফ্ৰাই হৈছে 30 টকা, ফিছ মছলা হৈছে 40 টকা, আৰু যদি আমলেট খায় তেতিয়াহ'লে 20 টকা। একদম খুব কম দামত, আৰু ভেজ থালিখনো দেখি ভাল লাগিলে। আৰু আটাইতকৈ ভাল কথাটো কি, ইয়াত তেওঁলোকে একদম কলপাতত দিয়ে। হোটেলখন কিন্তু ডাঙৰকৈ খুলিছে, একদম দেখিছেনে ইয়াতে এনেকৈ ভিতৰত বহিব পাৰি ফালে। আৰু লোকেশ্যনটো হৈছে, এইটো হৈছে ৰূপনগৰ চাৰিআলি, ৰূপনগৰ এডোখৰ, এইটো হৈছে ৰূপনগৰ। আৰু এইখিনিতে আছে ৰূপনগৰ যি ASTC, ASTC ওচৰত আপোনালোকে আহিলে পাই যাব। আৰু তেওঁলোকৰ যোনটো লোকেশ্যন আছে সেইটো মই ডেছক্ৰিপশ্যন দি দিম বাৰু, তাৰপৰা আপোনালোকে চাই ল'ব পাৰিব। তো এইখনেই হৈছে হোটেলখন, ব'লক এতিয়া ভিতৰত যাওঁ। তো এইখন হৈছে ৰেষ্টুৰেণ্টখনৰ ভিতৰটো, বাহি আহি আপোনালোকে এইফালে লেফ্ট চাইডে কাউণ্টাৰ পাব। তাৰপিছত এইটো হৈছে এম্বিয়েঞ্চটো, দেখিছেনে ইয়াৰ যথেষ্ট মানে স্পেচ আছে, আপোনালোকে আৰামছে আহি পেলাই বহি খাব পাৰিব। বহুতকেইখন টেবুল লগা আছে এফালে, ইয়াৰ ধুনীয়া ফেন এফালে, আৰু সেইটো হৈছে তেওঁলোকৰ কিটচেনটো। তাৰপিছত এইফালে কি আছে নাজানো বাৰু, মই সোধা নাই, সুধিলে গম পাম। তাৰপিছত এইটো হৈছে কাউণ্টাৰটো যিহেতু ক'লো, আৰু হাত ধোৱাৰ যোনটো ব্যৱস্থা আছে সেইটো বাহিৰতে কৰিছে। হোটেলখন এম্বিয়েঞ্চটো ঠিকে আছে আৰু পূৰা আহল বহল হয়, আপোনালোকে আৰামছে বহি পেলাই খাব পাৰিব। বাহিৰত যিহেতু মই মেনুখন ৰাফলি দেখাইছিলোঁ, মানে দামকেইটা বাহিৰত দিয়া আছে যাতে মানুহক আকৰ্ষণ কৰিব পাৰে। যি কি নহওক, এতিয়া যোনখন মেইন মেনু আছে আপোনালোকে দেখাই দিওঁ এইখন। তো এইখন হৈছে তেওঁলোকৰ মেইন মেনুখন, ইয়াত লিখা আছে লোকেল কিচেন, ইয়াৰ চক বেষ্ট এথেনিক ফুড ইন গুৱাহাটী। চ' ভেজ থালিখন কি কি পাব ইয়াত লিখা আছে, ইয়াত এইখিনি আপোনালোকে ভেজ থালিখন পাব। ইয়াত হৈছে এখন যোনখন স্পেচিয়েল ভেজ থালি হ'ব লাগে সেইখন, ইয়াত হৈছে 70। তাৰপিছত চিকেন থালিখন ইয়াত কি কি আছে ইয়াত দেখা আছে, ভাত দাইল, তাৰপিছত মাটি দাইল, আলু পিটিকা, এইবোৰ মিক্স ভেজ এনেকৈ পাব। তো ইয়াত আপোনালোকে চিকেনৰ মানে ইয়াত এটা আইটেম ল'ব পাৰিব মানে 140। অ'কে অ'কে, আপোনালোকে যদি আহে তেতিয়াহ'লে মানে চিকেন উইথ বেম্বো চুট ল'লে, নহ'বা চিকেন উইথ তিল মানে, বা চিকেন নৰ্মেল যোনটো কাৰী আছে সেইটো, চিকেন গ্ৰেভি আছে সেইটো ল'ব পাৰিব মানে। তো এইখন হৈছে 140। তাৰপিছত এইটো হৈছে পৰ্ক থালি, এইটো হৈছে ছেইম হয়, এইটো হৈছে 150 টকা, 10 টকা বেছি হয়। ইয়াৰ যেনেকৈ পৰ্কৰ কেইবাটাও আইটেম আছে, তাৰে আপোনালোকে এটা ল'ব পাৰিব। আৰু এইটো স্পেচিয়েল থালি, স্পেচিয়েল থালিত আপোনালোকে গোটেইখিনি পাব। ইয়াত আপোনালোকে পৰ্কৰ এতিয়া বেম্বো চুট পালে, যেনিবা তিল পৰ্ক পালে, তাৰপিছত ঔটেঙাৰ লগত পালে, চ' মানে তিনিটা মাংস আপোনালোকে পাই যাব। ইয়াৰ পৰা যোনটো চিকেনৰ আছে সেই ছেইম এনেকৈ তিনিটামান আপোনালোকে চিকেনৰ আইটেম পাই যাব। তেওঁলোকৰ যোনটো লোকেশ্যন আছে সেইটো হৈছে ৰূপনগৰ অপজিট ফিছ ফেড, তাৰপিছত বিচাৰ ASTC ওচৰত, মানে ৰূপনগৰ যি ASTC ৱৰ্কশ্বপ আছে সেইখিনিতে হয়। আৰু আপোনালোকে যোনটো লোকেশ্যন আছে সেইটো মই গুগল মেপত দি, আৰু গুগল মেপৰ যোনটো লোকেশ্যন আছে সেইটো মই ডিছক্ৰিপশ্যন দিয়া দি দিম বাৰু। আৰু যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিছে ইয়াৰ পৰা খোৱা, তেতিয়াহ'লে আপোনালোকে এই যোনটো কণ্টেক্ট নাম্বাৰ আছে ইয়াৰ পৰা আপোনালোকে ফোন কৰি পেলাই অৰ্ডাৰ কৰিব পাৰিব। এইখন মেনুখন দেখাইছোঁ, একদম চিম্পল মেনু হয় আৰু খুব মানে কম দামত এসাজ জুতি এসাজ দিবলৈ চেষ্টা কৰিছে। মই যিহেতু হোটেল বা ৰেষ্টুৰেণ্টত আহিলে তেওঁলোকৰ যি কিটচেনটো আছে সেইটো দেখাবলৈ চেষ্টা কৰোঁ। এতিয়া তেওঁলোকৰ যি লোকেল কিটচেনৰ যি কিটচেন আছে, লোকেল কিটচেনৰ কিটচেন বেলেগ, ৰাইমিং মিলি গৈছে, তো তেওঁলোকৰ কিটচেনত লৈ যাওঁ। এইফালে হৈছে তেওঁলোকৰ কিটচেনটো, কাম কৰি আছে এইফালে, এইফালে বনাই আছে। আপুনি বনাই নেকি ইয়াতে কি বনাই আছে এতিয়া? ড্ৰাই চিকেন, ড্ৰাই চিকেন, ড্ৰাই চিকেন, এইফালে চিকেন বনাই আছে। এইটো কেনেকৈ বনাই আছে ৰেচিপিটো? ৰেচিপিটো ভাজি ল'ব, পিঁয়াজ জ্বলাওঁ, মানে শুকান জ্বলাওঁ, বিলাহী ভাজি লৈ মিলাওঁ, মিক্সিত মিক্স কৰি ল'লোঁ, ভাজি লৈ এতিয়া চিকেনখিনি দিম, আদা নহৰু দিম, পেষ্ট। তো এইটো বনাই আছে চিকেন। ৰান দিছ কিটচেন, মোৰ নামটো আলফি হয়। চ' বেচিকেলি আমাৰ ৰেচিপিজবোৰ যিমান যি আছে চব মোৰ আৰু মোৰ হাজবেণ্ডৰ হয়। চ' মে বি দিছ পৰ্ক, মে বি দিছ চিকেন, এভৰিথিং ইজ লাইক উই অ'ন দ্য ৰেচিপিজ এণ্ড উই জাষ্ট ট্ৰাই টু গিভ গুড ফুড ইন এ ভেৰি গুড প্ৰাইচ। আমি লাষ্ট মান্থ খুলিছোঁ, 3rd September উই হেভ অ'পেন, ভালে পাই আছে এতিয়া ৰেছপঞ্চ। আৰু যিহেতু আমি এটা বাজেট প্ৰাইচত দিব দি আছোঁ, সেইকাৰণে উইথ টাইম লাইক মানুহ আহি আছে। আৰু এই 1 মান্থৰ ভিতৰত কোনটো বেছিকৈ মানে মানুহে কোনটো বেছিকৈ মানে বিচাৰিছে? যিহেতু আমি পৰ্কতে বেছি ফ'কাছ কৰি আছোঁ, চ' পৰ্ক
তিল আৰু পৰ্ক বাম্বু শুট এণ্ড পৰ্ক ফ্ৰাই দিজ আৰ দ্য থ্ৰী চিগনেচাৰ ডিশেজ ডেট উই হেভ উইচ ইজ টোটেলি আৰ ৰেচিপিজ ইউ কেন ট্ৰাই আৱাৰ ৱে আৰু য়েছ চিকেনো ভাল চিকেন তিল আৰু চিকেন কাৰী চিকেন ড্ৰাই ফ্ৰাই চব পাব আৰু ইয়াতে মই আৰু এটা বস্তু ফ'কাছ কৰোঁ আমি যিমান পাৰোঁ পৰ্কখিনিতো জিৰ' অইল উই ডোণ্ট ইউজ অইল ইন পৰ্ক এণ্ড ছেকেণ্ডলি চিকেনতো উই ডোণ্ট ইউজ অইল অনলি চিকেন গ্ৰেভিত অলপমান অইল থাকে বাট উই ট্ৰাই টু কিপ ইট ল' অইল অৰ ন' অইল আমাৰ টাইমিং ইট ষ্টাৰ্টছ এৰাউণ্ড 11 o'clock আৰু ৰাতি 9:30 লৈকে আছে আমি ডেলিভাৰী কৰোঁ আমি এতিয়া অনলাইন মানে এতিয়া আমাৰ নিজৰ ডেলিভাৰী আছে চ' আমি ডেলিভাৰ কৰি দিওঁ 50 টকা হয় দুটামান আইটেম কমকে থাকে হবলা চ' ধুনীয়াকৈ একদম কলপাতত দিয়ে দিছেনে এইটো পাপৰ এইফালে এইকেইটা কেইটা আইটেমছ আছে 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11 আইটেম আছে তো ইয়াৰ এখন আছে ভেজ থালিখন তাৰপিছত মই এটা দিছিলোঁ এইটো তিল দিয়া চিকেন হয় এইটো তিল দিয়া কুকুৰা মাংস আৰু এইটো দিছিলোঁ পৰ্ক ড্ৰাই ফ্ৰাই এইটো আৰু নেক্সট এইফালে দিছিলোঁ খৰিচাৰ লগত গাহৰি মাংস ফাইনেলি শাড়ীখন টেষ্ট কৰা সময় আহি গ'ল আৰু সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু ধুনীয়া একদম কলপাতত বিশেষ খাওঁ খোৱা লাগে এইখন আছে মাত্ৰ 70 টকা চাইড কৰি লওঁ এইফালে ৰঙালাও ভাজিটো মই খাইটো বহুত ভাল পাওঁ আৰু পিটিকাও মানে চাটনি কেইবাটাও দিছে এটা 1, 2, 3, 4, 5 তো এইকেইটা 5টা চাটনি আছে এইটো হৈছে দাইলৰ বটা তাৰপিছত এইটো হৈছে পুদিনাৰ লগত বনাইছে এইটো হৈছে বিলাহী আৰু শুকান মাছ এইটো হৈছে খৰিচাৰ লগত আৰু এইটো হৈছে এইটো সৰিয়হৰ চৰি সৰিয়হৰ তো ফাৰ্ষ্ট যোনটো সৰিয়হৰ আছে এইটোকে খাই চাওঁ এইটো হৈছে সৰিয়হৰ ঠিকে আছে মই খালি অকণমান নিমখটো মানে বেছিকৈ পাইছোঁ ভাতৰ খালি আহিলে 200 টকা লাগে আলুটো ভাল লাগিছে খাই তাৰপিছত ভাতো আপোনালোকে আনলিমিটেড খাব পাৰিব যিমান মন যায় আপোনালোকে সিমান দিব সেইটো কোনো টেনশ্যন নাই এতিয়া যোনটো বিলাহী শুকান মাছ আছে এইটো টেষ্ট কৰি চাম এনেকৈ সানি লওঁ ফাৰ্ষ্ট চাটনিকেইটাকে খাই চাওঁ আৰু শুকান মাছৰ যোনটো গোন্ধ আছে বৰ বেছিকৈ নাই বিলাহী সোৱাদটো আহিছে এইটো হৈছে খৰিচাৰ লগত ঠিক আছে তাৰপিছত এইটো হৈছে পুদিনা পুদিনাটো ভাল হৈছে আৰু এইফালে বেঙেনা ফ্ৰাই আৰু এইটো হৈছে আলু পিটিকা আলু পিটিকাটো অকল আলু আৰু এনেকৈ জলকীয়া দিয়া আছে সেয়া আলু পিটিকাটো অকল আলু আৰু জলকীয়া নিমখ দিয়া আছে মিঠাতেল দিয়া নাই ইয়াতে আৰু ধনিয়াও নাই তাৰপিছত দাইলটো টেষ্ট কৰি চাওঁ এইটো হৈছে মচুৰ দাইল ধুনীয়া ডাঠ হয় দাইলটো চাওক দাইলটো পনীয়া নহয় যথেষ্ট ডাঠ দাইল অ'কে দাইলটোকে সানি চাওঁ দাইলটো ধুনীয়া বাৰু চোৱা ধন্যবাদ খালি মই এটা বস্তু বেয়া মানে এই বস্তু হ'লে বেছি বেয়া এই যোনটো চাউলটো মানে চাউলটো অকণ ভগা ভগা টাইপ হয় আমাৰ ফালে যোনটো ঘৰত খেতি কৰা চাউল আছে সেইটো মানে অলপ গোটা গোটা টাইপ হয় সেইটো কিন্তু অকণ ভগা ভগা টাইপ এই চাউলটো হ'লে মানে অকণমান বেয়া পাওঁ মানে আৰু যিকি নহওক দাইলটো কিন্তু ধুনীয়া বনাইছে পাপৰ লৈ লওঁ পাপৰ আৰু দাইলটো দি পেলাই ভাল লাগিব খাই
দাইল পুরা দাঁত দিছে আর লগতে অকমান আলু পিটিকা এইটো হচ্ছে রঙলা ভাজি। রঙলা ভাজি খাই মানে বহুত ভাল পাওঁ। ইয়াত চাও কেনেকুৱা বনাইছে, শুকান জলকা দি ভাজি মাৰিছে তৰকাৰীটো ধুনীয়াকৈ সানি লওঁ। আৰু ৰঙলা যোনটো ৰঙলাটো সদায় মই মানে গোটা হৈ থাকিলে বেয়া পাওঁ, তেনেকৈ যোনটো পনীয়া হৈ থাকিলে পনীয়া হৈ থাকিলে বেছি ভাল লাগে। টেষ্ট কৈ চাওঁ এতিয়া ৰঙলাটো ঘৰ যেনেকৈ বনাই তেনেকৈ বনাইছে, মিঠা হয়। তাৰপিছত এইটো হৈছে মাটিৰে, মাটিডাল টেষ্ট কৰি চাওঁ অলপ বঢ়িয়া। আৰু এইটো কি দি আছে জানো ইয়াতে, দাইলটো চাওঁ। মাটিডালটো ঠিকঠাক মানে যোনটো টেষ্টটো হয় সিমানটো অহা নাই মানে মাটিডালটো। বাকী যোনটো মচুৰ দাইল আছে ধুনীয়া টেষ্ট আহিছে, কিন্তু মাটিডালটো টেষ্টটো ইমান অহা নাই। তাৰপিছত এতিয়া এয়া গাহৰি মাংস আৰু খৰিচা হ'ব। আপোনালোকে যদি ভেজ থালিখনো আপোনালোকে যদি ইয়াত যদি ভেজ থালিখনো ট্ৰাই কৰে লষ্ট নহ'ব, ভালেই হয় টেষ্টটো। আৰু তেলটো চাওক, এইটো খৰিচা শুকান জলকীয়া এনেকৈ দি পেলাই বনাইছে, আদা নহৰু। অ'কে, আৰু এপিচটো পিচটো ঠিকে যথেষ্ট ডাঙৰ হয়, এতিয়া সানি লওঁ ভালদৰে। ৰয়া ধুনীয়া বনাইছে, খৰিচাটো পূৰা ষ্ট্ৰং হয়, একদম জ্বলাটো গৰমটো মানে মাংসটো। তাৰপিছত এইটো হৈছে তিল দিয়া কুকুৰা মাংস লৈ লওঁ। চাওক তিল দিয়া এনেকৈ সানি হওক, আচলতে মাংস পিছ সানি লওক তেতিয়া বেছি ভাল লাগিব খাই। ধুনীয়া এটা গোন্ধ আহিছে তিলৰ, খাৰো খাই লওঁ। এইটো ধুনীয়া হৈছে, তিলটো কিছুমান হোটেলত কি হয় তিলটো বৰ বেছিকৈ ভাজি দিয়ে, কিন্তু ইয়াত এইটো ধুনীয়া একদম জোখত ভাজিছে। তিলটো বেছিকৈ ভাজি দিয়ে অকণমান তিতা তিতা লিখা হৈ যায়, কিন্তু ইয়াত তিতা হোৱা নাই, ধুনীয়া হৈছে খাবলৈ। তিল দিয়াটো তিল দিয়া মাংসটো আপোনালোকে গাহৰি মাংসৰ লগতো পাই যাব, সেইটো আপোনালোকে ট্ৰাই কৰিব পাৰিব। এতিয়া যোনটো ড্ৰাই ফ্ৰাই আছে গাহৰি মাংস, এইটো টেষ্ট কৰিম। এইটো এনেকৈ সৰু সৰুকৈ ভাজি দিয়ে পিঁয়াজ চক তেনেকৈ। অ'কে, আৰু পিঁয়াজ ভাল এইটো বইল কৰি পেলাই ফ্ৰাই ফ্ৰাই কৰি দিছে, সানি লওঁ ধুনীয়াকৈ। আৰু এয়া খৰিচাটো কিন্তু ধুনীয়া চেণ্ট আছে, মানে পাহাৰীয়া খৰিচা হয়। মাংসটো যদি আৰু অকণমান যদি বইল কৰে ন তেতিয়া বেছি ভাল লাগিব, মানে পুৰা একেবাৰে যোনটো চফ্টনেছ যে আছে মুখত দিয়া মানে কবিতা তেনেকুৱা টাইপৰ নহয়, কিন্তু অকণমান চফ্টে হয়। থালিখন ভেলুখৰ মানে হয়, আপোনালোকে আহিলে ট্ৰাই কৰিব পাৰিব। আৰু যাৰ হয়
সো ইমানে আছিলে ভিডিওটো, প্ৰায়খিনি আইটেম ভালেই লাগিছে, আপোনালোকে ট্ৰাই কৰিব পাৰিব। একদম খুব কম দামত তেওঁলোকে দিবলৈ চেষ্টা কৰিছে, ভেলুপুৰ মানি হয়। আপোনালোকে যদি এইফালে আহিছে ৰূপনগৰ ফালে, এটা ইয়াত আহি পেলাই সাজ খাই যাব পাৰিব। আশা কৰোঁ আপুনি সেইবিলাক ভাল পালে বুলি। তো হোটেলখন নামটো এবাৰ কৈছোঁ, নামটো হৈছে লোকেল কিটচেন। এখন আছে ৰূপনগৰ যি ACC ৱৰ্কশ্বপ আছে, ৱৰ্কশ্বপৰ ওচৰতে হয়। আপোনালোকে যোনটো লোকেশ্যন আছে সেইটো মই ডিছক্ৰিপশ্যন দি দিম, আৰু তাৰপৰা আপুনি চাই পেলাই আহিব পাৰিব। তো এইখিনি এটা যিমান পাৰোঁ ফিনিছ কৰি লওঁ। সদায় কৰোঁতে নিজৰ বিশ্বাস থাকিব, ভগৱান নামটো কাম কৰি যাব দিনে দিন সকলোৱে, আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।